তোমাৰ বাবে সাজু কাছো তোমাক লৈ গান লিখো, বুজিছানে তুমি বাৰু মোৰ বাবে কোন? খিলখিলাই উৰি যায় ৰঙা নীলা পখিলা, সিঁচি থৈ দুচকুত অযুত সপোন। প্ৰেমত ফুলে শতদল, প্ৰেমত ঘূৰে ভূমণ্ডল, আৰু যেতিয়া প্ৰেমত গণ্ডগোল লাগে তেতিয়া এনেকুৱাই হ'ল নগাঁৱৰ এগৰাকী যুৱতী। প্ৰথমে ফেচবুকত চিনাকি এজন যুৱকৰ সৈতে, ফেচবুকৰ মেছেঞ্জাৰত প্ৰথমে হাই হেল্ল'। 5 বছৰীয়া প্ৰেমৰ অন্তত আইনী প্ৰক্ৰিয়াৰে বিবাহ। কিন্তু বিবাহৰ পিছতে ঘটিল অঘটন, বিয়া পাতিয়ে পলাই গ'ল প্ৰেমিক। ঘটনাস্থান নগাঁৱৰ কচুৱাৰ বগৰীতল। নাজিৰ ইছলাম নামৰ এইজন যুৱকৰ সৈতে 5 বছৰীয়া ফেচবুক প্ৰেম এগৰাকী যুৱতীৰ, প্ৰেমৰ অন্তত বিবাহৰ বাবে প্ৰেমিকাক হেঁচা প্ৰেমিকৰ, বিয়া নহ'লে প্ৰেমিকাৰ ঘৰৰ সন্মুখতে আত্মহত্যাৰ ভাবুকি এইজন প্ৰেমিকৰ। ছোৱালী ক'লে মই নাযাওঁ, তাৰপিছত কৈছে মই তোমাৰ ঘৰৰ সন্মুখত আহি মৰি যাম, বিষ খাই মৰিম, ফাঁচি লৈ মৰিম। অৱশেষত 25 ডিচেম্বৰত আইনী প্ৰক্ৰিয়াৰে দুয়োৰে বিয়াখন হ'লগৈ। বিয়াৰ পিছত দৰাই কইনাক নি পোৱালৈ মোমায়েকৰ ঘৰ। মোমায়েকৰ ঘৰত ভাগিনীয়েকক মাৰপিট, উপায়ন্তৰ হৈ প্ৰেমিক যুৱকে কইনাক লৈ আহিল নগাঁৱৰ ঢিংগেটলৈ। ইয়াতে ঘটিল অঘটন। ঢিংগেটত দুয়ো কথা পাতি থাকোঁতেই ঘপককৈ গাড়ী এখন আহিল আৰু গাড়ীত উঠি গুচি গ'ল প্ৰেমিক নাজিৰ ইছলাম। গ'ল যি গ'লেই আৰু, আজিলৈকে দেখা দেখি নাই প্ৰেমিকক। প্ৰেমিকক বিচাৰি এতিয়া হাবাথুৰি প্ৰেমিকাৰ, গোচৰ তৰিছে কচুৱা আৰক্ষী থানাত। এই পৰ্যন্ত নাই প্ৰেমিকৰ সন্ধান। প্ৰশান্ত ৰাজবংশীৰ ৰিপৰ্ট, News 24 নৰ্থ ইষ্ট। জগদম্বা ইলেক্ট্ৰনিক্স, আধুনিক মনৰ প্ৰথম পচন্দ। আমাৰ ইয়াত LG, Samsung, Panasonic, Singer, Hair ইত্যাদি প্ৰতিটো প্ৰতিষ্ঠিত ব্ৰেণ্ডৰ ফ্ৰিজ, টিভি, ৱাশ্বিং মেচিন, ইষ্ট্ৰি, মিউজিক ছিষ্টেম, মিক্সাৰ গ্ৰাইণ্ডাৰ পোৱাৰ লগতে ভিভো, অপ' চেমচাং ইত্যাদি কোম্পানীৰ মোবাইল ফোনো পাব। এই উৎসৱমুখৰ বতৰত আপুনি যদি যিকোনো ইলেক্ট্ৰনিক্স সামগ্ৰী ক্ৰয় কৰিব বিচাৰিছে, পলম নকৰি আগবাঢ়ি আহক জগদম্বা ইলেক্ট্ৰনিক্সলৈ। প্ৰতিজন অসমবাসীলৈ স্বাগতম জনাই আমাৰ ঠিকনা জগদম্বা ইলেক্ট্ৰনিক্স, নিউ বালিবাগ, বিজি ৰোড, যোৰহাট। আমাৰ ফোন নম্বৰ 9954012228, 9435095330।